আচৰিত, সঁচাকৈ আচৰিত। প্ৰখৰ ৰ'দত এইবাৰ থিয় পাই থ'লে কৰ্মচাৰীসকলক। হয়, মৰিগাঁও জিলা আয়ুক্তগৰাকীয়ে এইবাৰ তেওঁলোকৰ যিসকল ACS বিষয়া তাত কৰ্মৰত অৱস্থাত আছে সেইসকলে আচলতে দেৰিকৈ আহে। দেৰিকৈ অহাৰ কাৰণে তেওঁলোকৰ ওপৰত লোৱা হ'লে এই বিশেষ ব্যৱস্থা। আপোনালোকেও আচৰিত হ'ব, কাৰণ এই যিটো পদক্ষেপ আচলতে মৰিগাঁও জিলা আয়ুক্তগৰাকীয়ে পদক্ষেপটো হাতত লৈছে সঁচাকৈ প্ৰশংসনীয়। বহুতে এতিয়া বাহ বাহ দিব ধৰিছে, কাৰণ তেওঁ নিজে দেখিবলৈ পাইছিলে যে এগৰাকী গাঁৱলীয়া মহিলা আহিছিলে আৰু মহিলা অহাৰ পিছত সেই মহিলাগৰাকী আচলতে কাক সুধিব, কোনটো ৰুমলৈ যাব, কোনটো অফিচত যাব, আচলতে সেই সময়ত কোনো ধৰণৰ কৰ্মচাৰী উপস্থিত নাথাকে অফিচবিলাকত। গতিকে আচলতে সেই জিলা আয়ুক্তগৰাকীও আচলতে খং উঠিছিলে বহু ক্ষেত্ৰত, আৰু তেওঁ যিটো পদক্ষেপ ল'লে আপোনালোকে নিজে চাওক, ভিডিঅ'টো লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। কিনো ক'লে আচলতে তেওঁলোকক প্ৰখৰ ৰ'দত থিয় কৰাই আচলতে তেওঁলোকৰ ওপৰত কি ব্যৱস্থা ল'লে, কি শাস্তিমূলক ব্যৱস্থা তেওঁলোকৰ ওপৰত লোৱা হ'ল, গতিকে ভিডিঅ'টো চাওক। কিন্তু তাৰ আগত নতুনকৈ যদি কোনোবা আহিছে মোৰ চেনেলটোত এটা লাইক আৰু চেনেলটো ছাবস্ক্ৰাইব এটা কৰি দিব, তেতিয়াহ'লে চাওক। এইটো ডিসিপ্লিন, এইটো আমাৰ হেৰি আটাইতকৈ মুৰব্বী অফিচ বুলি আমি কওঁ। মই ইনক্লুডিং ACS অফিচৰ কথা কৈছোঁ, চব অকল আপোনালোক নহয়, কোনো এটা অফিচাৰ তাত এজন অফিচাৰ নাই, এমপ্লয়ি গোটেইখিনি নকওঁ, মই কিছুমানক পাইছোঁ। যোনে যোনে নোৱাৰে আজি 10টা বজাত যোনে ৰিপৰ্ট কৰিব নোৱাৰে মোক লিখি দিয়ক, কাইলৈ পৰা মই অফিচাৰ আহি পেলাই মই নিজে চাম। ঘৰ দুৱাৰ যদি ইমান বেছি ডাঙৰ, ঘৰৰ ৰেচপনচিবিলিটি বেছি, চাকৰি দৰমহাটো ল'ব নালাগে তেতিয়াহ'লে। মোৰ লাষ্ট কথা, সময়মতে ইয়াত আহি পাব্লিক, জেনেৰেল পাব্লিক, দুখীয়া দৰিদ্ৰ মানুহ, গাঁৱৰ মানুহ আহে, আহি পেলাই ইয়াত বহুত কষ্ট কৰি দূৰৰ পৰা আহে। যোনে নোৱাৰে আজি মোক লিখি কৈ দিয়ক যে ছাৰ মোৰ ঘৰুৱা পৰিস্থিতিৰ বাবে, সেইবাবে মই সময়মতে অফিচ কৰিব নোৱাৰোঁ। এইটো অফিচাৰ ষ্টাফ চব, কোনো এজন ACS অফিচাৰ নাই, কোনো এজন 90% হেৰি নাই। এইটো কি অফিচ হ'ল নেকি? যোনকেইজন মানুহ নাই আজি আধা দিনৰ মই চেলেৰি কাটিম আৰু গোটেই মই হেৰি নোট কৰি থওঁ, এতিয়াই মই কৈছোঁ। আৰু অহা কাইলৈৰ পৰা 10টা বজাত যদি এমপ্লয়ি আহি নাপায় মই তেওঁক সাসপেণ্ড কৰি দিম। এই পদক্ষেপ আমাৰ জিলা আয়ুক্তৰ কাৰ্যালয়ত অত্যন্ত প্ৰয়োজন আছিলে বুলি মই ভাবোঁ। আৰু যি পদক্ষেপ আজি লোৱা হ'ল, সেই পদক্ষেপৰ জৰিয়তে মই নিজকে বৰ ভাল দেখুৱাবলৈ গৈ বা খুব ডিউটিবাউণ্ড বুলি দেখুৱাবলৈ গৈ মই বেলেগক কাকো দোষী সাব্যস্ত কৰিব বিচৰা নাই। জিলাখনৰ মুৰব্বী বিষয়া হিচাপে বা উপায়ুক্ত কাৰ্যালয়ৰ মুৰব্বী হিচাপে আজি মোৰ কাৰ্যালয়ত যদি তেনে কিবা বিসংগতি হৈছে তেনেহ'লে তাত পোন প্ৰথম বাবে ভুল মোৰে হ'ব। কিন্তু এষাৰ কথা চাওক, আজি উপায়ুক্ত কাৰ্যালয়ত 11টা বজালৈকে যদি কোনো অফিচাৰ নাহে, কোনো যদি আমাৰ যিসকল এমপ্লয়ী আছে তেওঁলোক যদি নাহে, আজি আমি গৈ পেলাই পাইছোঁ যে গাঁৱৰ পৰা আহিছে এগৰাকী মানুহ, তেওঁ ক'ত যাব লাগে নাজানে, কোনো এটা অফিচত কোনো মানুহ নাই। আজি এইখিনি কথা কৈ ধৰি লওক ইয়াত মই মোৰে হয়তো ক'ৰবাত এই প্ৰশাসনটো চলাত ভুল থাকি গৈছে, কিন্তু মই অত্যন্ত দুখী আৰু দুখিত যে আজি এনেধৰণৰ এটা পদক্ষেপ ল'বলগীয়া হ'ল। সকলোৰে আধা দিনৰ দৰমহা কাটিবলৈ এটা অৰ্ডাৰ দিবলগীয়া হ'ল। কিন্তু এটা কথা চাওক, অফিচলৈ সময়মতে যে আহিব লাগে আমি সকলোৱে জানো, কিন্তু কিবা কাৰণবশতঃ আমি আহিব নিবিচাৰোঁ। আজি মৰিগাঁও জিলাৰ অকল আয়ুক্তৰ কাৰ্যালয় নহয়, প্ৰতিটো কাৰ্যালয়ৰ প্ৰতিগৰাকী বিষয়া কৰ্মচাৰীক এষাৰ কথা মই ক'ব বিচাৰিছোঁ যে সময়মতে তেওঁলোক অফিচলৈ আহিব লাগিব। চৰকাৰী বহু সা সুবিধা বা এটা ভাল দৰমহা তেওঁলোকে পাইছে, আৰু যদি তেওঁলোক সক্ষম নহয় সময়মতে অফিচ আহিবলৈ আৰু যাৰ বাবে তেওঁলোকে দৰমহা লৈছে, চৰকাৰী দৰমহা লৈছে ৰাইজৰ কাম কৰিবলৈ, আৰু সেইখিনি কাম যদি তেওঁলোকে নকৰে সময়মতে, তেতিয়াহ'লে চৰকাৰী দৰমহা লোৱাৰো তেওঁলোকৰ কোনো যুক্তি নাই বুলি মই ভাবোঁ। সেই তাৰ বাবে আজিৰ পৰা মই জনসাধাৰণক মই ক'ব বিচাৰোঁ, যদি মৰিগাঁও জিলাত আহি যিকোনো অফিচৰ কাৰ্যালয়ত যদি আমাৰ বিষয়াবৰ্গক নাপায় তেওঁলোকে যাতে মোক জনায়, আৰু তাৰ বিৰুদ্ধে আমি কঠোৰ পদক্ষেপ আমি ল'ম বুলি সিদ্ধান্ত লৈছোঁ। আৰু এটা কথাই মই ক'ম যে এনেধৰণৰ মনোবৃত্তি, যাৰ যদি কোনো এজন অফিচাৰ বা এজন কৰ্মচাৰী যদি সময়মতে অফিচলৈ নাহে, এইটো অত্যন্ত এটা
অত্যন্ত একটা বেয়া মনোবৃত্তি, আর এনে ধরনের মনোবৃত্তির আমি প্রশাসন চলাব নিম, সে তারপরে সকলকে মানে অনুরোধ জানাইছো আর একটা সকিয়নিয়ে দিছো মানে যদি সময়মতে অফিসে নাহে তো বিধিগতভাবে বিরুদ্ধে ব্যবস্থা লওয়া হব।